গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত নন্দিনী কাকতিলৈ অপেক্ষা কৰিছে এগৰাকী বিশেষ মহিলাই। নন্দিনী কাকতি দুই নম্বৰী এ পি এছ বিষয়া, ইতিমধ্যে চাকৰি গৈছে নন্দিনী কাকতি। গুৱাহাটীৰ মধ্য মণ্ডলৰ এ চি পি হিচাপে কৰ্মৰত আছিলে ভুৱা এ পি এছ নন্দিনী কাকতি। বক্ৰপথেৰে চাকৰি লৈছিল জালিয়াতিৰে, আৰু ৰাকেশ পালৰ কৃপাত নন্দিনী কাকতি হৈ পৰিছিল এ পি এছ বিষয়া। আৰু তাৰ পিছৰ পৰাই সক্ৰিয় ৰূপত দেখা গৈছিল নন্দিনী কাকতিক। কিন্তু এইবাৰ সেই নন্দিনী কাকতিৰ সমস্যা আহি পৰিছে, কাৰণ নন্দিনী কাকতিলৈ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত অপেক্ষা কৰিছে এগৰাকী হাই প্ৰফাইল মহিলাই। আপোনালোকৰ চাগে নিশ্চয় মনত আছে যে কিছুমাহৰ পূৰ্বে শিশু নিৰ্যাতনৰ ঘটনাত কাৰাগাৰৰ আলহী হ'বলগীয়া হৈছিল ডাক্টৰ সংগীতা দত্ত। আৰু সংগীতা দত্তৰ সৈতে যি জেৰা হৈছিলে, সেই জেৰা কৰাৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল। আৰু সেই ভিডিঅ'টোত দেখা গৈছিল যে অতি উগ্ৰ ৰূপত ডাক্তৰ সংগীতা দত্তক নন্দিনী কাকতিয়ে কিছুমান প্ৰশ্ন কৰিছিল আৰু প্ৰশ্নৰে থকা সৰকা কৰিছিল। আপোনাৰ যিটো ফেইল কৰিছে, ক'ৰ পৰা আনিছে সুধিছো, মই একো নাজানো, মানুহগৰাকীয়ে মোক দিছে, কাগজত চালে গম পাম। উত্তৰ দিব পৰা নাছিল ডাক্টৰ সংগীতা দত্তই। দুটি শিশু নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল আৰু সমগ্ৰ গোচৰটো সেই সময়ৰ মধ্য মণ্ডলৰ এ চি পি নন্দিনী কাকতিয়ে চাইছিল আৰু নন্দিনী কাকতিয়ে নিজেই ডাক্তৰ সংগীতা দত্তক জেৰা চলাইছিল আৰু সেই জেৰা কৰাৰ সময়ত ধমক দিছিল। আৰু সেই ধমক দিয়াৰ ভিজুৱেল ছ'চিয়েল মিডিয়াত সেই সময়ত ভাইৰেল হৈছিল আৰু তাৰ পিছতে দেখা গৈছিল যে সংগীতা দত্তৰ জেল যাত্ৰা প্ৰায় নিশ্চিত হৈছিল। কেইবাদিনো আৰক্ষীৰ জেৰাত থাকোঁতে ডাক্তৰ সংগীতা দত্তক নন্দিনী কাকতিয়ে জেৰা চলাইছিলে। এতিয়া প্ৰশ্ন হৈছে যে সেই নন্দিনী কাকতিয়ে এইবাৰ সংগীতা দত্তৰ সৈতে একেলগে জেলৰ মুখামুখি হ'ব নেকি? কাৰণ ইতিমধ্যেই দুই নম্বৰী এ পি এছ নন্দিনী কাকতিৰ চাকৰি গ'ল। বক্ৰপথেৰে চাকৰি লোৱাৰ তথ্য পোহৰলৈ অহাৰ পিছত বিভাগীয়ভাৱে তেওঁক নিলম্বন কৰা হ'ল এ পি এছৰ পৰা, তেওঁৰ চাকৰিৰ পৰা। তেওঁ মধ্য মণ্ডলৰ এ চি পি আছিল। তাৰপিছত দেখা গ'ল যে তেওঁক হয়তো এছ আইতে খুব সোনকালে তেওঁক সোধা পোছাৰ বাবে মতাৰ সম্ভাৱনা আছে আৰু তেওঁ হয়তো গ্ৰেপ্তাৰ হ'ব নিশ্চিতভাৱে, কাৰণ নন্দিনী কাকতিৰ বিষয়ে যথেষ্ট সংখ্যক তথ্য প্ৰমাণ পোৱা গৈছে আৰু সেই তথ্য প্ৰমাণৰ ভিত্তিত ইতিমধ্যে তেওঁক নিলম্বন কৰা হৈছিল। আৰু বিপ্লৱ কুমাৰ শৰ্মা আয়োগে যি এজনীয়া তদন্ত আয়োগে যি প্ৰতিবেদন দাখিল কৰিছিল, সেই তদন্তৰ প্ৰতিবেদনত উল্লেখ কৰা আছিলে কোনে কি ধৰণে ৰাকেশ পালৰ লগত মিলা মিছা কৰি চাকৰি লৈছিল আৰু লাখ লাখ টকা ইয়াৰ বিনিময়ত ৰাকেশ পালে সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল। এতিয়া প্ৰশ্ন হৈছে যে নন্দিনী কাকতিও অৱস্থাও ডাক্তৰ সংগীতা দত্তৰ নিচিনা হ'ব নেকি? যিগৰাকী আৰক্ষীয়ে সংগীতা দত্তক জেললৈ পঠিয়াইছিল, সেইগৰাকী আৰক্ষীয়ে এতিয়া অপৰাধী হৈ কাৰাগাৰলৈ যাবলৈ তেওঁ সাজু হৈছে, কাৰণ নন্দিনী কাকতি জেল যোৱাটো ইতিমধ্যে প্ৰায় নিশ্চিত হ'ব বুলি সকলোৱে কৈছে, কাৰণ চাকৰি ইতিমধ্যে গৈছে। গতিকে নন্দিনী কাকতি যদি কাৰাগাৰৰ আলহী হ'বলগীয়া হয়, তেনেহ'লে সংগীতা দত্তৰ সৈতে কেনেধৰণে মুখামুখি হ'ব আৰু সংগীতা দত্তই নন্দিনী কাকতিক মুখামুখি হ'লে কি ধৰণে তেওঁলোকে ব্যৱহাৰ কৰিব বা কেনেধৰণে তেওঁলোকে গ্ৰহণ কৰিব বিষয়টো, ইয়াক লৈ এতিয়া ছ'চিয়েল মিডিয়াত চৰ্চা চলিছে যে অপৰাধী পুলিচে এতিয়া গৈ পেলাই কাৰাগাৰত গৈ কাৰাবন্দী হ'বলৈ গৈ আছে। সম্ভাৱনা একদম আহি পৰিছে, পূৰা মাত্ৰাই সম্ভাৱনা আছে যে নন্দিনী কাকতি, দুই নম্বৰী এ পি এছ নন্দিনী কাকতি শীঘ্ৰে হয়তো কাৰাগাৰৰ আলহী হ'ব আৰু তাক লৈ চৰ্চা চলিছে
যে যিগৰাকী নন্দিনী কাকতিয়ে ডাক্টৰ সংগীতা দত্ত কাৰাগাৰলৈ পথ যোৱাৰ পথ প্ৰশস্ত কৰি দিছিল সেইগৰাকী নন্দিনী কাকতিও এতিয়া কাৰাগাৰলৈ যোৱাৰ পথ প্ৰশস্ত হৈ পৰিছে কাৰণ তেওঁ ভুৱা এ পি এছ দুই নম্বৰী এ পি এছ বুলি তেওঁ ইতিমধ্যেই ওলাইছে কাৰণ ৰাকেশ পালৰ দিনত বহুকেইজনৰ লগতে নন্দিনী কাকতিয়েও চাকৰি লৈছিল বক্ৰ পথৰে আৰু তেওঁ এতিয়া নাম কটা চিপাহীত পৰিণত হৈছে নন্দিনী কাকতি কাৰণ তেওঁৰ চাকৰিও নাই তেওঁৰ যি এ পি এছৰ ডিগ্ৰী আছিল তেওঁৰ যি নাম আছিল সেই এ পি এছো তেওঁৰ এতিয়া নাই বাহুত তেওঁৰ এতিয়া এ পি এছ লগা নাথাকিব তেওঁ এতিয়া সাধাৰণ মানুহ হৈ পৰিছে হয়তো দুই এদিনৰ ভিতৰত এছ আই টিয়ে জয়া কৰিবলৈ মাতিলে তাৰপিছতে হয়তো তেওঁ গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা 100% আছে বুলি ধৰি ল'ব পাৰি গতিকে এতিয়া চৰ্চা চলিছে যে দুই নম্বৰী এ পি এছ নন্দিনী কাকতি এতিয়া সংগীতা দত্তৰ মুখামুখি কেনেকৈ হ'ব কাৰাগাৰত কাৰণ সংগীতা দত্তক জেললৈ পঠোৱাত 100% হাত আছিল নন্দিনী কাকতিৰ সমগ্ৰ গোচৰটো তেওঁ নিজে তদন্ত কৰিছিল তেওঁ নিজেই জেৰা চলাইছিলে ডাক্তৰ সংগীতা দত্তক আৰু সেই জেৰাৰ সময়ত যিটো তেওঁ যিটো উচ্চস্বৰত তেওঁ ধমকি দিছিলে সংগীতা দত্তক তেওঁ ধমক দিছিল কেইবাবাৰো আৰু তেওঁৰ প্ৰশ্নৰে থকা সৰকা কৰিছিল বা ব্যতিব্যস্ত কৰিছিল নন্দিনী কাকতিয়ে ডাক্তৰ সংগীতা দত্তক আৰু কিন্তু তাৰপিছত এতিয়া খেল সম্পূৰ্ণ ওলোটা হ'ল এতিয়া নন্দিনী কাকতিয়ে সংগীতা দত্তৰ পথেৰে যাবলৈ প্ৰায় তেওঁৰ পথেৰে যোৱাৰ যাবলৈ অগ্ৰসৰ হৈ আছে কাৰণ নন্দিনী কাকতিও হয়তো শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব গতিকে নন্দিনী কাকতি যদি এবাৰ জেললৈ যায় গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ যায় তেনেহ'লে মুখামুখি হ'ব লাগিব ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ সৈতে কিন্তু মহিলা যিহেতু কাৰাগাৰত মহিলাৰ চেল বেলেগে থাকে পুৰুষৰ চেল বেলেগে থাকে গতিকে একেটা চেলত থাকিলে নিশ্চয় ডাক্তৰ সংগীতা দত্তৰ সৈতে নন্দিনী কাকতি মুখামুখি হ'ব আৰু সেই সময়ত তেওঁলোক দুগৰাকীৰ মাজত কেনেধৰণৰ ভাৱ বিনিময় হ'ব বা কেনেধৰণে কাৰাগাৰলৈ আদৰণি জনাব নন্দিনী কাকতিক ডাক্তৰ সংগীতা দত্তই সেইলৈ এতিয়া একাংশ লোকে গুজব উলিয়াইছে বা তেওঁলোকে ইয়াকে লৈ চৰ্চা আৰম্ভ কৰিছে ছ'চিয়েল মিডিয়াতো ই এটা ট্ৰেণ্ডৰ দৰে হৈছে যে নন্দিনী কাকতিক কেনেধৰণে ৱেলকাম জনাব কাৰাগাৰলৈ সংগীতা দত্তই কাৰণ সংগীতা দত্তক কাৰাগাৰলৈ পঠিওৱাৰ ক্ষেত্ৰত নন্দিনী কাকতিয়ে মুখ্য ভূমিকা গ্ৰহণ কৰিছিল আৰু তেওঁৱেই সমগ্ৰ বিষয়টো তদন্ত কৰিছিল এতিয়া দুয়োগৰাকী যেতিয়া কাৰাগাৰত মুখামুখি হ'ব সেই সময়ৰ পৰিস্থিতি আৰু পৰিৱেশক লৈ একাংশ লোকে কল্পনাপ্ৰসূতভাৱে কিছু চৰ্চা চলাইছে বা তেওঁলোকে বিভিন্ন ধৰণৰ কথা বতৰা কৰিছে গতিকে সময়ত দেখা যাব যে নন্দিনী কাকতি যদি সঁচাকৈ গ্ৰেপ্তাৰ হয় তেনেহ'লে নিশ্চয় গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰতে তেওঁ থাকিব লাগিব কিন্তু এতিয়াও যিহেতু এছ আই টিয়ে সংগীতা নন্দিনী কাকতিক এতিয়াও যিহেতু এছ আই টিয়ে তলব কৰা নাই যদিও তেওঁৰ চাকৰিটো গ'ল নাম কটা চিপাহী হৈ পৰিল ইতিমধ্যে তেওঁ কিন্তু তেওঁক শীঘ্ৰে হয়তো তলব কৰিব নন্দিতা তেওঁ শীঘ্ৰে তলব কৰিব এছ আই টিয়ে আৰু হয়তো গ্ৰেপ্তাৰ হ'ব কাৰণ বিপ্লৱ কুমাৰ শৰ্মা আয়োগৰ যিখন প্ৰতিবেদন আছিল সেই প্ৰতিবেদনত এই সম্পৰ্কত বিশদভাৱে কোনগৰাকী প্ৰাৰ্থীয়ে কি ধৰণে বা কেনেধৰণে কি জালিয়াতি অৱলম্বন কৰি এ পি এছ বা এ চি এছ বা এলাইট ছাৰ্ভিচ বা অন্যান্য সেৱাৰ চাকৰি ল'বলৈ সক্ষম হৈছিল সেই সম্পৰ্কত তন্ন তন্নকৈ প্ৰতিটো পৃষ্ঠাই পৃষ্ঠাই লিখা আছে গতিকে নন্দিনী কাকতিৰ প্ৰমাণ তথ্য প্ৰমাণ লাভ কৰাৰ পিছতে বিভাগীয়ভাৱে ব্যৱস্থা গ্ৰহণ কৰা হৈছে এ চি পি সুকন্যা দাসকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে হয়তো এজন এজনকে এই 37জন যি বক্ৰপথৰে চাকৰি লোৱা এ পি এছ চিৰ যিকেইজন প্ৰাৰ্থী আছে বা চাকৰিয়াল আছে এই ভুৱা চাকৰিয়ালসকলক শীঘ্ৰে হয়তো গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰা হ'ব আৰু সেই একেই বাটেৰে হয়তো সংগীতা দত্তৰ পথেৰে বাট ল'ব লাগিব এ পি এছ নন্দিনী কাকতিয় আৰু নন্দিনী ভুৱা এ পি এছ নন্দিনী কাকতিৰ আগমনক লৈ এতিয়া অপেক্ষা কৰিছে কাৰাগাৰত ডাক্তৰ সংগীতা দত্তই তেওঁৰ সেই দশা হোৱাৰ মূলতে আছিল এইগৰাকী ভুৱা এ পি এছ তেওঁ নিজেই তদন্ত কৰিছিল নিজেই ধমকি দিছিলে জেৰা কৰাৰ সময়ত আমি কৈছোঁ পুনৰবাৰ যে সেই যি ধমকি বা তেওঁ যি সেই উগ্ৰ মেজাজী স্বভাৱ সেই উগ্ৰ মেজাজী স্বভাৱৰ সৈতে ডাক্তৰ সংগীতা দত্তক কেনেধৰণে ফেচ কৰিব নন্দিনী কাকতিয়ে আৰু সংগীতা দত্তই নন্দিনী কাকতিক কেনেকৈ ফেচ কৰিব তাক লৈ এতিয়া চলিছে সৰব চৰ্চা